ভাল পাওঁ বাবেই তোমাৰ লগত অভিমান কৰিছিলোঁ। মই জনা নাছিলোঁ তুমি যে মোৰ অনুভৱহে মাথো, মোৰ সপোন আকাশৰ এটি পপীয়া তৰা। জীৱন নামৰ অধ্যায়ৰ পৃষ্ঠাবোৰ খুলি চাওঁতেহে দেখিলোঁ ধেৎ চাল্লা, এইবোৰচোন সকলো সপোনহে। ভাল পাবলৈ তুমিয়ে শিকালা, তোমাৰ মধুৰ কণ্ঠৰ সৰু সৰু শব্দৰে। আকৌ তুমিয়ে শিকালা তুমিহীনতাৰ কষ্ট কিমান। নাহিবা নাহিবা আৰু ভালপোৱাৰ সংজ্ঞা বিচাৰি। নিবিচাৰোঁ মোৰ কলা অতীতৰ পৃষ্ঠাবোৰ মেলি চাবলৈ।